হেল্ল' তো আজি আমি গৈ আছোঁ এটা জেগালৈ জেগাটোৰ নাম বিকিদাই কৈ দিয়াচোন গড়ভাঙা ময়ো নাজানো কি আছে জেগাডোখৰত কিন্তু আমি যাম আপোনালোককো দেখাম সেই জেগাডোখৰত কি আছে আমাৰ লগত আছে আমাৰ ৰেঙনি চেনেলৰ প্ৰডাকশ্যন কণ্ট্ৰলাৰ চব বস্তু কণ্ট্ৰল কৰা বিদ্যুৎ বড়ো আৰু আমাৰ কাষতে আমাৰ লেডি ড্ৰাইভাৰ হ'ব দেই মোৰ আমাৰ লেডি ড্ৰাইভাৰ ৰেঙনিৰ এয়া হ'ল য়েছমিন আমাৰ ৰেঙনিৰ তাই এছিষ্টেণ্ট ডাইৰেক্টৰ হয় চ' আমি তাইৰ লগতে গৈ আছোঁ আজি বহুত স্পীড ব্ৰেকাৰ আছে চ' তাই লেডি ড্ৰাইভাৰ নহয় খালি তাই গাড়ীখন লৈ আজি আমি গৈ আছোঁ এয়া আমাৰ গজেন এয়া আমাৰ কেমেৰা DOP হয় ৰেঙনি চেনেলৰ আৰু এয়া বিকিদাকটো বহুতে জানেই তেওঁ স্ক্ৰিপ্ট তো স্ক্ৰিপ্টৰ কথাও পাতিম বিকিদাৰ লগত অলপ পিছত এতিয়া আমি গৈ আছোঁ গড়ভাঙা পিকনিক স্পট কিন্তু পিকনিক খাবলৈ নাই যোৱা পিকনিক নাখাওঁ ইয়াতে কিবা এণ্ট্ৰি কৰিব লাগিব ইয়াতে এণ্ট্ৰি হ'লে আমি এখন হৈছে আমাৰ গাড়ী য়েছমিন ভিতৰত বহি আছে এতিয়া গজেনে গৈ পেলাই কিবা গাড়ী নম্বৰ দিব লাগিব তেতিয়াহে আমাক এই গড়ভাঙা এৰিয়াত এণ্ট্ৰি হ'ব দিব চ' চাওঁগৈচোন কি এৰিয়া হয় কি আছে কি নাই আপোনালোককো দেখাম আপোনালোকো যাতে আহিব পাৰে এতিয়া হালি জালি গৈ আছোঁ সেইকাৰণে আমাৰ ভিডিঅ'টো কপি গৈ আছে ইফালে সিফালে হিলিজুলি তো ইয়ালৈ যদি আপোনালোক আহে ৰাস্তাবোৰ এনেকুৱা পাব চ' ক'ৰবাত হেৰাই গ'লোঁ বুলি ভয় নাখাব ৰাস্তাবোৰ এনেকুৱাই এটাই ৱে হয় চ' ভয় খাব লগা নাই বাট য়েছ টাইমটো অলপ হাতত লৈ আহিব আন্ধাৰ হৈ গ'লে ৰিস্কি হ'ব পাৰে পাৰিছে নতুনকৈ ব্লগিং আৰম্ভ কৰিছোঁ আই ডোণ্ট ন' কেনেকুৱা পায় আপোনালোকে কি হয় বাট যিমান লোকেশ্যনত এইবাৰৰ পৰা যাম কাৰণ যিহেতু শ্বুটিঙত মই এনি টাইম ঘূৰি থকা যায় তো মোৰ বহুত জেগা ঘূৰি ফুৰা যায় চ' সেই জেগাবোৰ আপোনালোককো দেখাম যাতে আপোনালোকেও যাব পাৰে আৰু গুৱাহাটীত এনেকুৱা জেগা নাই চাগে নেকি মই য'ত যোৱা নাই আমি 21 কিলোমিটাৰ উঠি যাব লাগিব আমি য'ত সেই দেখাইছিলোঁ যে এণ্ট্ৰিটো এই এণ্ট্ৰিৰ পৰা আমি 21 কিলোমিটাৰ ওপৰলৈ উঠি এতিয়া আহিয়ে আছোঁ আমি চাগে 3-4 কিলোমিটাৰমান আহিলোঁ নেকি 5 কিলোমিটাৰমান আহিলোঁ নেকি নাই কিমানটা আহিলোঁ 5 কিলোমিটাৰ আহিলোঁ এতিয়া যাব লাগিব আৰু ইয়াতে চবতকৈ ডাঙৰ কথাটো হ'ল আপোনালোকে আহিলে নেটৱৰ্ক নাপায় কিন্তু এতিয়া আমাৰো নেটৱৰ্ক নাই ক্ৰছ চিন এডাল দেখাই আছে চ' ইয়াত নেটৱৰ্ক নাপায় চ' সেইটো এটা ডাঙৰ সমস্যা কিন্তু এটা ভাল যোনে অলপ ৰিলেক্সেশ্যন বিচাৰে তেওঁলোকৰ কাৰণে ভাল যে ফোনে আপোনালোকক ডিষ্টাৰ্ব নকৰে আৰু গোটেই জংঘলে আৰু জংঘলৰ মাজে মাজে আহি থাকিলেই হ'ল আৰু বিস্কুট খাবলৈ লৈছোঁ বিস্কুটটোৰ নাম কি ভেণ্টিলেশ্যন বিস্কুট ভেণ্টিলেশ্যন টাইপ এই এনেকুৱা মানে ফুটা আছে আপোনালোকে ঘৰত খাইছেনে খাব এইটো বৰ টেষ্টি হয় এইটো আমাৰ খালি ৰেঙনিত পায় আমাৰ স্পেচিয়েল বিস্কুট এইটো ভেণ্টিলেশ্যন বিস্কুট ফাইটিং ছিকুৱেঞ্চৰ কাৰণে বঢ়িয়া হ'ব গানৰ কাৰণে হৰৰ মুভি যদি কোনোবাই প্লেন কৰি আছে চিৰিয়েল প্লেন কৰি আছে আহিব পাৰে ইয়াতকৈ আৰু বেছি দিব নোৱাৰিম আৰু ইমানেই দিছোঁ আৰু আজি বুলি সেই চলে ইয়াৰ পৰা মই দেখাব নোৱাৰিম অকণ ওচৰলৈ গ'লে চ'লাৰ প্লেটত চলে বোলে 15 কিলোমিটাৰ আহিলোঁ তলৰ পৰা এতিয়া মানে আমি গাঁওখন পালোঁ কিন্তু আমি আৰু ওপৰলৈ গৈ আছোঁ ইয়াত এতিয়া পিকনিক স্পট এটা আছে তো সেই পিকনিক স্পটটোও চাম আৰু লগতে আৰু কিনো পাওঁ শ্বুটিঙৰ কাৰণে লোকেশ্যন সেয়াও চাই লওঁ গোটেই জালুকৰ খেতি চাওক ফুল অফ নেচাৰ আৰু মানে একদম চব আছে ইয়াতে গাড়ী ঘোঁৰা নাই 21 কিলোমিটাৰটো শেষ হ'লগৈ এডভেঞ্চাৰ কৰি যোনেই ভাল পায় গাড়ী চলাই যোনেই ভাল পায় আহিলেই হ'ল ইয়ালৈ এতিয়া পকা ৰাস্তা নাই 21 কিলোমিটাৰটো য'ত শেষ হৈছে তাতে পকা ৰাস্তাও শেষ হৈছে তাৰপৰা ৰাস্তাটো মাটি ৰাস্তা অকণমান বেয়া গাড়ী চলি আছে যিহেতু আহিব পাৰে ৰাস্তা বাট ৰাস্তাটো हमारा गाड़ी नीचे लग गया था
এয়া সৰুকে নদী, এয়া বহা, তাৰপিছতে এয়া চাওক, এয়া হ'ল আপোনাৰ টিকিলি ৰিজৰ্ট ন এয়া? ৰিজৰ্ট নহয়, আমি নিজে বনাই খাব লাগিব, কটেজ এটা দিয়ে আৰু। অ' এয়া কটেজ, কি যে কৈ আছোঁ মই উল্টা পুল্টা। ফাৰ্ষ্ট টাইম ভুল হৈ যায়। আৰক্ষণে ভুল কৰিছে, আমি নকৰিম নে আৰু। আমি ইয়াতে থৈ দিম হা গাড়ীখন। এয়া দাদা বহি আছে শ্লিপ লৈ পেলাই। এয়া চাওক, আমি চাউণ্ড এটা শুনা পাইছোঁ, আপোনালোকে বা পাইছেনে নাই? এইটো হ'ল ৱেলকাম টু কাৰ্ডম ৱ'থাৰ্ড লেং। অ' কাৰ্ডম মানে ৱেলকাম। কোনটো লেংগুৱেজত? কাৰ্বি লেংগুৱেজত ৱেলকাম মানে কাৰ্ডম। তো ৱ'থাৰ্ড লেংচন ভুলো হ'ব পাৰে দেই। এতিয়া দেখিছে য়েছমিনৰ গাড়ীত শিলগুটি লগাই থৈছে যাতে তাই গাড়ীখন তললৈ ওলমি নাহে। এয়া আমাৰ গাড়ীখন ইয়াতে পাৰ্ক কৰিলোঁ। ইয়াতে আপোনালোকে গাড়ী পাৰ্ক কৰিব পাৰিব ধুনীয়াকৈ। তাৰপৰা এয়া আমি এটা এটাকৈ এতিয়া বিচাৰি যাম ক'ত কি আছে। এয়া মেম নামিছে, মেম নামক। এইটো হ'ল ৰাস্তাটো, গাড়ীখন থৈ আপোনালোকে এই ৰাস্তা দি এনেকৈ আহিব লাগিব। আকৌ এবাৰ জাষ্ট কৈ দিওঁ যে আমি লখৰা চাৰিআলি দি আমি লেফ্ট ছাইডে লেফ্ট ছাইডে আমি সোমাই পেলাই মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁৱেই। আপোনালোকে তাৰপিছৰ পৰা তেনেকৈ ফ'ল' কৰি আহি থাকিলেই হ'ল। এতিয়া আমি ভিতৰলৈ সোমাম। চাউণ্ডটো শুনা পাইছে চাগে? চ' এয়া ষ্টেপেৰে নামি গৈ আছোঁ। ইয়াতে আপোনালোকে ধুনীয়াকৈ শ্বিলং নগৈ ইয়াতে ৱাটাৰফল চাবলৈ আহিব পাৰে। গৰম দিনত স্পেচিয়েলি আমি অকণমান ফ্ৰেছ বিচাৰোঁ ন, ফ্ৰেছ এয়াৰ ফ্ৰেছ চব বিচাৰোঁ। চ' গৰম দিনৰ কাৰণে আপোনালোকে এই জেগাডোখৰলৈ আহিব পাৰে। এয়া চাওক, আমাৰ মানুহবিলাক চাওক, চব সৰু সৰু বাচ্চা বনি গৈছে। চবতকৈ ডাঙৰ বিদ্যুৎ দা বাচ্চা বনি গৈছে। গজেনে এইফালে পজ দিছে, বিকিদাটো ফটো উঠোৱাত লাগিয়ে গ'ল। এয়া এতিয়া অকণমান সময় ময়ো চাই লওঁ, তাৰপিছত আমি আকৌ ভিডিঅ' দেখাম। মই ভিডিঅ' কৰি আছোঁ। এয়া চাওক, আগতে ৱাটাৰফল দেখিছিলে, কি হৈছিলে এইটো ৱাটাৰফল বুলি নাজানো। অঁ, ইয়াকো ৱাটাৰফল বুলিয়ে কয়। এয়া হ'ল বিকিদাৰ লোকেশ্যন এইটো। এয়া বিদ্যুৎ দা বহিছে, ভাগৰ লাগি গ'ল তেওঁ। এয়া ইহঁতে গেৰুৱা ধুইছে, গেৰুৱা ঘৰত ধুবলৈ নাপালে, গেৰুৱা ফাটিছে বোলে। এয়া গেৰুৱা ধুইছে, এজনে শান্তি পানী ছটিয়াইছে, এগৰাকী ভিডিঅ' কৰাত ব্যস্ত। এয়া দেখিছে, ঘৰত গেৰুৱা ধুবলৈ নাপায়, ইয়াতে ধুইছে। এখন সৰু দলং এখন। তো এয়া আমি আহি এয়া ৱাটাৰফলৰ মাজত পাইছোঁ। প্ৰথম আহিয়ে শ্লিপ খালোঁ তাৰপিছতে ৱাটাৰফলৰ মাজত গৈ পেলাই ভিডিঅ' কৰিলোঁ। অলপ স্লিপাৰী আছে, বাট হ'লেও এয়া আহিব আপোনালোকৰ কাৰণেও এটা ধুনীয়া জেগা।
তো আপোনালোকে দেখিলে আমি ইয়াতে আহিলোঁ, লোকেশ্যন চালোঁ, ফূৰ্তি কৰিলোঁ, এতিয়া আকৌ আমি গৈ আছোঁ। চ' এটা চবেই প্লেন কৰিছোঁ, কোনে কাৰ বয়ফ্ৰেণ্ডৰ লগত আহিব, কোনে কাৰ ঘৈণীয়েকৰ লগত আহিব, কেতিয়া আহিব, চবেই মানে ইয়াতে প্লেন কৰি আছে কোন কেনেকৈ আহিব। এতিয়া বিকিদাই প্লেন কৰিছে বৌক এদিন আনিব অকলে, গজেনে প্লেন কৰিছে শ্বুটিং যদি হয় বৌক এদিন আনিব। য়েছমিনৰটোনো কি ক'ম আৰু এতিয়া আমি এই মাহৰ শেষলৈহে গম পামগৈ। আৰু মই শ্বুটিঙতে আহিম, বেলেগত একো নাহোঁ, নাযাওঁ। তো এতিয়া আমি আৰু আছে বোলে ইয়াতে কিবা কটেজ চটেজবিলাক চাম আমাৰ। আৰু ইয়াতে 50 ৰুপিজ দিলে খোৱা বোৱা ন বিকিৰা বোৱা শ্বুটিং কৰে, কিবা কৰে, চব আছে। টয়লেটো আছে ধুনীয়া। অঁ টয়লেটটো ভাল দেই, বেয়া নহয় বাৰু, মানে ইউজ কৰিব পাৰি। ইয়াত আৰু বেলেগ কিবা এটা এক্সপেক্ট কৰিলেতো নহ'ব, তো সেইখিনি সুবিধা আছে। আৰু এটা জেগা আছে, এইটো চাওঁগৈ আহক, দেখাম। ওপৰৰ পৰা এনেকুৱা হয়। বৌলে মনত পৰিছে অকলে অকলে পানী ছটিয়াই আছে। আজি থকা হয় কি ভাল লাগিলে হয়, দুইটা বেচা অকলে অকলে আছে আৰু এতিয়া। দেখাব লাগিলে এনেকৈ এইটো দেখাব লাগিব, অকলে এইটো। এই আমি ইয়াতে আহি একদম ভদ্ৰ মানুহৰ নিচিনাকৈ চাওক, চবেই ক'ল্ড ড্ৰিংকছ খাইছে। তুমি আমালৈ দিলে ভাল ন? য়েছমিন গজেনক দিয়াচোন ডাইলগটো। প্ৰিপেয়াৰ गॉर्जियन, आप कृपया करके अपना मुंह बंद रखिए। বিদ্যুতে বটলে মাৰি দিলে আৰু। ক'ল্ড ড্ৰিংকছ খাবলৈ ইমান দূৰ আহিছোঁ আমি। আমি সকলোৱে নেচাৰৰ লগত স্পেণ্ড কৰি ভাল পাওঁ যিহেতু, তো ইয়ালৈ আহিলে এটাই কথা, মানুহ একেবাৰে নাই। যিহেতু মানুহ নাই, পলিউশ্যন নাই, কেমিকেল ফেক্টৰিজ বা একোৱেই নাই। চ' যি পাইছোঁ ইয়াত চব ফ্ৰেছ, পানীখিনি ফ্ৰেছ। চ' সেই কামৰ স্কেডিউলৰ পৰা মানুহে অলপ নিজকে নিজান ঠাই এডোখৰ বিচাৰে বা একদম কুললি থাকিব বিচাৰে। চ' সেই সময়খিনিৰ কাৰণে এইটো এটা পাৰফেক্ট প্লেচ বুলি মই ভাবিছোঁ। চ' আমি মোৰ ফ্ৰেণ্ডছসকলে হওক বা আপোনালোকৰ ফ্ৰেণ্ডছেই হওক, যদি একেলগে কেতিয়াবা আহিব বিচাৰিছে, কিন্তু এটাই ক'ম, ইয়ালৈ আহি পেলাই ইয়াৰ যিটো অৰিজিন হয় সেই অৰিজিনটো কেতিয়াও ব্ৰেক নকৰিব। লাইক প্লাষ্টিক পেলাই মেলি সেই কামটো আমি নকৰাটো ভাল, কিন্তু আমাৰ আকৌ এইবিলাক অভ্যাসটো। চ' সেইকাৰণে আমি সেই কামটো যদি নকৰাকৈ এই জেগাডোখৰৰ অৰিজিনটো আমি ৰাখি থ'ব পাৰোঁ, এটলিষ্ট আমি সেই সময়কণ স্পেণ্ড কৰিবলৈকে আহিব পাৰিম। মই ভাবোঁ আৰু এইটো মোৰ আৰু জ্ঞান দিয়া নাই, বাট মোৰ এইটো চিন্তাধাৰা আৰু যে ইয়াত যেনেকুৱা হয় তেনেকেই যদি আমি জেগাডোখৰ আহিলোঁ, খালোঁ, বলোঁ, আকৌ চেম তেনেকেই গুচি যাব পাৰোঁ, ভালকৈ ৰাখি থৈ এই জেগাডোখৰ অস্তিত্বটো থাকি যাব। আদাৰৱাইজ চেম গুৱাহাটীৰ নিচিনা হৈ যাব। এয়া চাওক, এয়া কমলা গছ, ইয়াতে কমলা খেতিও হয়। তো এতিয়া বাৰু ছিজনটো নাই, সেইখিনি আমি আহিলোঁ। এতিয়া আমি গৈ আছোঁ ওপৰলৈ। এয়া আনাৰসৰ গছ, খেতি বুলি ক'ম। অঁ মোক খেতি বুলি ক'বলৈ দিছে, এয়া খেতি।